কল আজি আলোচনা কৰিম ক্লাছ এইটৰ অনুশীলনী চৈধ্যৰ এৰ পাঁচ নম্বৰ প্ৰশ্নৰ পৰা। পাঁচ নম্বৰ প্ৰশ্ন দিছে এক্সৰ মান নিৰ্ণয় কৰা। এক নম্বৰ দিছে থ্ৰী টু দি পাৱাৰ মাইনাছ ফাইভ ইণ্টু থ্ৰী স্কুৱেৰ ইণ্টু থ্ৰী টু দি পাৱাৰ এক্স। এইটো আমি এক্সৰ মানটো নিৰ্ণয় কৰিব লাগে। মনত ৰাখিবা এইটো থ্ৰী টু দি পাৱাৰ এইটো দি আছে মাইনাছ ফাইভ ইণ্টু থ্ৰী টু থ্ৰী স্কুৱেৰ। ইয়াত দুটা একে আছে চলক, ওপৰত ঘাট দুটা কি বেলেগ বেলেগ আছে। এইটো এটা সূত্ৰ আছে, এটা সূত্ৰ আছিল এ পূৰণ থাকিলে কি হয় প্লাস হয় এ টু দি পাৱাৰ এম প্লাস এন, আৰু যদি তাতে হৰণ থাকে তেতিয়া হ'ব এ টু দি পাৱাৰ এম মাইনাছ এন। প্ৰথমে এইটো চাবা, এইটো পূৰণ হৈ আছে, গতিকে থ্ৰী এটা লিখিবা। এ মানে কি হ'ব, ইয়াত এ মানে থ্ৰী, তাৰপিছত এম, এম মানে মাইনাছ ফাইভ, যিহেতু পূৰণ আছে, পূৰণ থাকিলে কি হ'ব প্লাছ কি আছে টু, সমান ইফালে থ্ৰী টু দি পাৱাৰ এক্স। থ্ৰী মাইনাছে প্লাছে মাইনাছ, গতিকে পাঁচৰ পৰা দুই গ'লে তিনি, ডাঙৰটোৰ লগত কি আছে মাইনাছ মাইনাছ থ্ৰী, ইকুৱেল থ্ৰী টু দি পাৱাৰ এক্স। ইয়াত যাব এই দুটা একে আছে, দুটা কেঞ্চেল যাব, এইটো ফালে কি থাকিব মাইনাছ থ্ৰী ইকুৱেল এক্স, বা এনেকৈ লিখিবা এক্স ইকুৱেল কিমান পাইছোঁ আমি মাইনাছ থ্ৰী। এইটো হৈছে এক্সৰ মানে নিৰ্ণয় কৰিব দিছে, এক্সৰ মানটো হৈছে মাইনাছ থ্ৰী। এইটো হৈছে পাঁচৰ এক নম্বৰটোৰ এনচাৰ। এইটো চাবা ফ'ৰ টু দি পাৱাৰ এক্স আছে ইণ্টু টু কিউ ইণ্টু টু দি পাৱাৰ মাইনাছ ওৱান, এই দুটা দুই আছে, এইটো কিন্তু বেলেগ আছে, গতিকে এইটো আমি একে বনাই লওঁ। প্ৰথমে এইটো এনেকৈ বনাবলৈ গৈ টু স্কুৱেৰ মানে দুই দুই গুণ চাৰি, লগত কি আছে এক্স আছে, ইণ্টু টু দি পাৱাৰ থ্ৰী ইণ্টু টু দি পাৱাৰ মাইনাছ ওৱান। এইবাৰ চাবা ইয়াত দুটা একেটাকে লিখিবা, এটা লিখিবা মানে এইটো সূত্ৰ এ এম প্লাছ এন, এই মানে ইয়াত আছে টু এক্স প্লাছ এন, এন মানে দি আছে থ্ৰী, ইকুৱেল আছে টু দি পাৱাৰ মাইনাছ ওৱান। তাৰপিছত চাবা এই দুটা একে আছে, কেঞ্চেল যাব, গতিকে টু এক্স প্লাছ থ্ৰী ইফালে আছে কিমান মাইনাছ ওৱান। এইবাৰ টু এক্সটো ৰাখিবা, ইফালে আছে মাইনাছ ওৱান, এই থ্ৰীটো প্লাছ, ইফালে কি হ'ব সোৱণশ্ৰী এফালে লাগিলে মাইনাছ হৈ যাব, বা টু এক্স ইকুৱেল মাইনাছ এন আছে প্লাছ তিনি একে চাৰি, ডাঙৰটোত মাইনাছে মাইনাছ চাৰি। এক্সটো ৰাখিবা এবাৰ, দুইটো ইয়াতে কি আছে পূৰণ, সমান চাৰি ফালে ল'লে কি হ'ব হৰণ মাইনাছ ফ'ৰ, দুই দুই চাৰি কেইবাৰ যাব দুইবাৰ, বা এক্স ইকুৱেল কিমান হ'ল মাইনাছ টু, এইটো হৈছে দুই নম্বৰটোৰ এনচাৰ। তিনি নম্বৰত দিছে ওৱান বাই থ্ৰী টু দি পাৱাৰ এ স্কুৱেৰ দি আছে ইণ্টু ওৱান বাই থ্ৰী টু দি পাৱাৰ মাইনাছ ফাইভ ইকুৱেল ওৱান বাই থ্ৰী টু দি পাৱাৰ এক্স মাই ইণ্টু ওৱান বাই থ্ৰী টু দি পাৱাৰ মাইনাছ ওৱান, গতিকে আমি দুটা দুটা লিখিম। ইয়াত এ এ মানে কিমান হ'ব ওৱান বাই থ্ৰী, আৰু যিহেতু পূৰণ আছে সূত্ৰটো হ'ব টু এ এম প্লাছ এন, এম মানে টু প্লাছ এম, এম মানে কি এ এন, এন মানে কি মাইনাছ ফাইভ, মানে প্লাছ মাইনাছ কি হ'ব মাইনাছ হৈ যাব, ইফালেও এইটো দুটা এ, এ মানে কি দি আছে ওৱান বাই থ্ৰী, তাৰপিছত কি হ'ব এক্স প্লাছ এক্স মানে এ এম, এইটো এম প্লাছ এন, এম মানে এক্স আৰু এন মানে কি হ'ব মাইনাছ ওৱান, মানে প্লাছ মাইনাছ কি হ'ব মাইনাছ ওৱান। এবাৰ চাবা ওৱান বাই থ্ৰী টু দি পাৱাৰ পাঁচৰ পৰা দুই গ'লে তিনি মাইনাছ থ্ৰী, ইকুৱেল কি হ'ব ইফালে ওৱান বাই থ্ৰী টু দি পাৱাৰ এক্স মাইনাছ ওৱান, এই দুটা একে আছে, দুটা কেঞ্চেল যাব, থাকিব মাইনাছ থ্ৰী ইকুৱেল ইফালে থাকিব এক্স মাইনাছ ওৱান, বা এইবাৰ এই মাইনাছ ওৱানটো যদি ইফালে লৈ আহোঁ কি হ'ব প্লাছ ওৱান, ইকুৱেল কি হ'ব থাকিব ইফালে এক্স মাইনাছে প্লাছে মাইনাছ, তিনিৰ পৰা এক গ'লে দুইটা অংশত মাইনাছে মাইনাছ টু ইকুৱেল এক্স, এইটোৰ এনচাৰ কি হ'ব এক্স ইকুৱেল মাইনাছ টু, এইটো হৈছে তিনি নম্বৰটোৰ এনচাৰ। চাৰি নম্বৰত দি আছে ফ'ৰ বাই থ্ৰী পাৱাৰ দি আছে টু এক্স প্লাছ ওৱান ইণ্টু ফ'ৰ বাই থ্ৰী পাৱাৰ দি আছে ফাইভ ইকুৱেল ফ'ৰ বাই থ্ৰী পাৱাৰ দি আছে এক্স প্লাছ টু, গতিকে এইটো প্ৰথমে এ, এ মানে কি দি আছে আমাক ফ'ৰ বাই থ্ৰী, সূত্ৰ দি আছে, তাৰপিছত এম প্লাছ এন, এম মানে কি দি আছে টুৱাইছ এক্স প্লাছ ওৱান, তাৰপিছত কি আছে প্লাছ এম এন, এন মানে কিমান দি আছে ফাইভ, ইকুৱেল ইফালে দি আছে ফ'ৰ বাই থ্ৰী এক্স প্লাছ টু, তাৰপিছত ফ'ৰ বাই থ্ৰী পাৱাৰ দি আছে টুৱাইছ এক্স প্লাছ পাঁচ কি কিমান হ'ব ছয়, ফেল আছে ফ'ৰ বাই থ্ৰী পাৱাৰ দি আছে এক্স বাই এক্স প্লাছ টু। এইবাৰ দুটা একে আছে, গতিকে ওপৰৰ কেইটা লিখিম এক্স টুৱাইছ এক্স প্লাছ ছিক্স ইফালে আছে এক্স প্লাছ টু, এক্স কেইটা একলগ কৰিম সংখ্যাকেইটা একলগ কৰিম, টুৱাইচ এক্স এক্সটো প্লাছ ইফালে লিখিব মাইনাছ, ইফালে আছে টু
এস হয়তো প্লাস ওয়ান জিরো হওয়ার লগে লগে কি হবো মাইনাস, দুটা এক্সর পর যদি একটা এক্স বাদ যায় কেটে থাকবে একটা এক্স ইকুয়াল ছয়ের পর দুই গেলে কি চারি ডাঙরটা মাইনাস মাইনাস চারি এইটো এক্সর মান হয়েছে মাইনাস ফোর এইটো হয়েছে চারি নম্বরটোর আনসার। পাঁচ নম্বর দিছে থ্রি টু দি পাওয়ার টু এক্স হরণ থ্রি টু দি পাওয়ার ফাইভ ইকুয়াল টুয়েন্টি সেভেন স্কুয়ার হরণ নাইন কিউ, তো এই দুটা একে বনাব লাগিব দুটা তো একে আছে গতি এইটোতে হরণ হরণের সূত্রটা হয়েছে এ টু দি পাওয়ার এম মাইনাস এন ইয়াত এ এ মানে হব থ্রি তারপিছত এম এম মানে টুয়েল্ভ সিক্স মাইনাস এন এন মানে কিমান হব ফাইভ সমান এই টুয়েন্টি সেভেন স্কুয়ার মানে কি লিখব আমি থ্রি টু দি পাওয়ার কি লিখব পারিম সিক্স হরণ ইয়াত নাইন কিউ মানে কি লিখব পারিম থ্রি টু দি পাওয়ার সিক্স তাহলে তিন কেইটা আছে ছয়টা ইয়াত তিন ছয়টা তাহলে সবাই এবার থ্রি টু এক্স মাইনাস ফাইভ ইকুয়াল এই দুটার এ এ মানে কি আছে থ্রি এম মাইনাস এন এম মানে সিক্স মাইনাস এন এন মানে কিমান হব সিক্স বা থ্রি টু এক্স মাইনাস ফাইভ ইকুয়াল থ্রি ছয়ের পর ছয় গেলে কিমান শূন্য এবার মনত রাখিবা এ নট মানে কিমান সেইটোর আনসার ওয়ান গতি আমি এইফালে লিখে দিম টুয়াইস এক্স মাইনাস ফাইভ ইকুয়েল থ্রি নটর ঠাইত কি লিখে দিম ওয়ান বা টুয়াইস সিক্স ইকুয়েল ইফেল আছে ওয়ান এ পাঁচটো এতে কি আছে মাইনাস সমান চিহ্ন হব লাগিলে কি হব প্লাস টু এক্স ইকুয়েল এক এ পাঁচ হব পাঁচটো এক পাঁচে কিমান ছয় তাৰপিছত এক্সটো ৰাখিবা দুইটাতে পূৰণ ইফালে লিখিব হৰণ যদি ছয় কেইবাৰ যাব তিনিবাৰ বা এক্স ইকুয়েল কিমান হ'ল থ্ৰি এইটো হৈছে পাঁচ নম্বৰটোৰ এনচাৰ। গতিকে আজিৰ ভিডিঅ'টো এইখিনি, তোমালোকে ভিডিঅ'টো লাইক কৰিবা চেনেলটো ছাবস্ক্রাইব কৰিবা।